ঢিং ঘটনাৰ আৰত ৰাজনৈতিক চক্ৰান্ত এনে ঘটনাত বিৰোধী সমাজ সংগঠিত হ'ব লাগিব ধুবুৰীত কাৰোবাৰ জয়ৰ পাছত বাঢ়িছে নিৰ্যাতন নাম নোলোৱাকৈ কংগ্ৰেছৰ সাংসদ ৰকিবুল হুছেইনক আক্ৰমণ মুখ্যমন্ত্ৰীৰ অপৰাধীৰ ৰাজনৈতিক পৃষ্ঠপোষকতা বন্ধ কৰাৰ পক্ষত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মই ভাবোঁ যে ৰাজনৈতিক পৃষ্ঠপোষকতা নাথাকিলে এই ঘটনাবিলাক কমি যাব তে কোনেও এই ঘটনাক লৈ ৰাজনীতিকৰণ নকৰে একেদিনাই বাজপেয়ী ভৱনত নিশা সংবাদমেল সম্বোধন কৰি ঢিং ঘটনাৰ আঁৰৰ কাৰণ ব্যাখ্যা মুখ্যমন্ত্ৰী বলৎকাৰ নিৰ্যাতনৰ আঁৰত খিলঞ্জীয়াৰ ভূমিত বেদখলৰ চক্ৰান্ত খিলঞ্জীয়াক ঘৰ মাটি বেচিবলৈ বাধ্য কৰাইছে বিশেষ সম্প্ৰদায়ে গতিকে এই ঘটনাটো অকল ধৰ্ষণৰ ঘটনা বুলি ধৰি নল'ব ইয়াৰ পিছফালে এটা ডাঙৰ ষড়যন্ত্ৰ আছে চ' ইয়াৰ লগত মাটি বিক্ৰী এটা ডাঙৰ ষড়যন্ত্ৰ লুকাই থাকে আজি কোনোবাই যদি ঢিংটোক খালি ৰেপ বুলি ভাবি থৈ দিছে এইটো ভুল কৰি আছে ঢিংটো ৰেপ নহয় ৰেপৰ লগত মাটি সভ্যতা ইয়াত বহুত কথা জড়িত হৈ আছে ইয়াত এজেণ্ডা থাকে অসমত খিলঞ্জীয়াক ভয় ভাবুকিৰ বাবে একাংশই ধন বোৱাইছে খিলঞ্জীয়াই অকলে যুঁজে বিপৰীতে এটা পক্ষই সম্প্ৰদায় হিচাপে যুঁজে প্ৰসংগক্ৰমে ইউ এছ ডি এমক পুনৰ সমালোচনা মুখ্যমন্ত্ৰী আজি ইউ এছ ডি এমৰ সাধাৰণ কথা এটা ইমান প্ৰতিবাদ কিয় হৈছে কাৰণ বহুত বুদ্ধিজীৱী বহুত শিক্ষকক ডাঙৰ ডাঙৰ দৰমহা দি চাকৰি দি দিছে গতিকে এতিয়া নহ'লে সাধাৰণ এটা ইউ এছ ডি এম কত মানুহৰ লগত কত হৈ থাকে পানী অহাহে কথা কোৱা হৈ আছিল কিন্তু তাতে ইমান ডাঙৰ ঘটনা মেডিয়াই তেদিয়া ইমান ডাঙৰ আপোনালোকে লগ পালে এইটো প্ৰশ্ন মোক সোধে কিয় সোধে ইট ইজ অল গেম অফ মানি অসমীয়া মানুহৰ পৰা ফাইনেন্সিয়েল ক্ষমতাবিলাক শ্বিফ্ট হৈ আছে ঢিংকাণ্ডৰ ব্যাখ্যা আগবঢ়াই মুখ্যমন্ত্ৰীৰ আক্ৰমণৰ লক্ষ্য হৈ পৰিল একাংশ পৰ্টেল সাংবাদিকো দিল্লীত সাংবাদিক মেলত প্ৰশ্ন কৰাৰ আগতে নাম ক'ব লাগিব মই নাম সোধাটো ভুল হৈছে কিন্তু নামটো জাৰ্ণেলিষ্টজনে নিজে নোকোৱাকৈ মোক প্ৰশ্ন সোধাটো ভুল হৈছে ঢিং ঘটনাৰ পাছত মুখ্যমন্ত্ৰীৰ মুখত এনেবোৰ বক্তব্য শুনি ৰৈ নাথাকিল বিৰোধী কংগ্ৰেছ মুখ্যমন্ত্ৰীৰ বক্তব্যক একেমুখে সমালোচনা এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰা আৰু ধুবুৰীৰ কংগ্ৰেছৰ সাংসদ ৰকিবুল হুছেইনৰ মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকো কৈ দিব বিচাৰিছোঁ যে আপুনি সংবিধানৰ নামত শপত লৈ ইতিমধ্যে লক্ষ্মণ ৰেখা আপুনি অতিক্ৰম কৰিছে মুখ্যমন্ত্ৰীৰ চকীখনৰ গৰিমা আপুনি শেষ কৰি দিব বিচাৰিছে কাৰণ আপোনাৰ এতিয়া উপায় নাই আপোনাৰ যে এজন ভ্ৰষ্টাচাৰী এজন অতি দুৰ্নীতিপৰায়ণ ব্যক্তি সেইটো ৰাইজৰ মুখৰ পৰা ৰাইজৰ মনৰ পৰা আঁতৰাবৰ কাৰণে আপোনাক এতিয়া এটা অন্য নেৰেটিভ লাগে যেতিয়াৰ পৰা যোৱা লোকসভা নিৰ্বাচনত যোৰহাটৰ প্ৰাৰ্থী গৌৰৱ গগৈ ডাঙৰীয়া জিকিলে তেতিয়াৰ পৰাই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ অসংলগ্ন কথা বতৰা বৃদ্ধি পাইছে তেওঁ নিজৰ কামত বেছি মনোনিৱেশ দিয়াতকৈ তেওঁ ক্ষমতা আৰু গাদ্দী বচোৱাৰ কামত বেছি ব্যস্ত হৈছে তেওঁ এটা এছ অ' পি দিয়ক সাধাৰণতে এছ অ' পি বুলি কয় যে কোন মানুহ কেনেকৈ থাকিব লাগিব কি কৰিব লাগিব ক'ত ক'ত থাকিব লাগিব কি কি কাম কৰিব লাগিব অকল তেওঁহে নিজৰ ঘৰটো বনাওঁতে সেই মানুহখিনিক ব্যৱহাৰ কৰিব পাৰিব ঢিঙত অনাকাংক্ষিত ঘটনা ঘটিল বিগত দুটা মাহত ৰাজ্যত 23টাৰো অধিক নাৰী নিৰ্যাতনৰ ঘটনা ক'ৰবাত আকৌ ৰাজ্যত আইন শৃংখলা হাতত ল'বলৈ উদগ্ৰীৱ একাংশ জাতীয়তাবাদী সংগঠন ৰাইজে ভুগিছে যন্ত্ৰণা তাৰ বিপৰীতে শাসক বিৰোধী নেতা ব্যস্ত স্পৰ্শকাতৰ প্ৰতিটো ঘটনাৰ ৰাজনীতিকৰণত ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ